नमस्कार मिनर टेकলৈ আপোনালোকক আদৰণি জনালো এতিয়া পোষণ ট্ৰেকাৰ এপত নতুন আপডেট আহিছে এই নতুন আপডেটত কি কৰিব দিছে তাক জানো আহক প্ৰথমে মোৰ মোবাইলৰ স্ক্ৰীনত থকা পোষণ ট্ৰেকাৰ এপত মই এতিয়া ক্লিক কৰিলো ক্লিক কৰাৰ পাছত এনেকুৱা এখন স্ক্ৰীন ওলালে এতিয়া মই আপডেট অপচনটোত মই ক্লিক কৰিম আপডেট অপচনটো ক্লিক কৰাৰ পাছত ডাউনলোডিং হৈ আছে এতিয়া ইনষ্টলিং হৈ আছে ইনষ্টলিং হৈ যোৱাৰ পাছত এনেকুৱা এখন স্ক্ৰীন আগৰ নিচিনাকৈ আপোনালোকে দেখিবলৈ পাব য'ত লিখা আছে লগইন টু ইয়োৰ একাউণ্ট ইয়াত নিজৰ অংগনবাড়ী ওয়াৰ্কাৰবিলাকৰ যিবিলাকৰ বা যিটো মোবাইল নাম্বাৰ ৰেজিষ্ট্ৰেচন কৰি থোৱা আছে সেই মোবাইল নাম্বাৰটো ইয়াত ভৰ্তি কৰিব লাগিব তাৰপিছত এন্টাৰ এমপিন নট এমপিন নাম্বাৰটো ইয়াত লিখিব লাগিব तासो लिखा पासत यात आमी लॉगिन करिम लॉगिन কৰা পাছত এনেকুৱা এখন স্ক্ৰীন আপোনালোকে দেখিবলৈ পাব আগতে যেতিয়া লॉगिन কৰিছিলো তেতিয়া কি হয় আমাৰ এটাকেটা মডুল ওলাইছিল এতিয়া এই মডুল কেটা আমাৰ এটা ওলোৱা নাই এটা নতুন আপডেট কৰাৰ পাছত এনেকুৱা এখন স্ক্ৰীন আপোনালোকে দেখিবলৈ পাইছে য'ত দুটা ফাইল আছে এটা হৈছে বেনিফিশিয়াৰী ৰেজিষ্ট্ৰেচন माने उपभोक्ता पंजीकरण आरो तलरटु হৈছে হোম ভিজিট শিডিউল এতিয়া মই বেনিফিশিয়াৰী ৰেজিষ্ট্ৰেচনটো আপোনালোকক এই হোমফালে যেটো ঘৰ দেখিছে আৰু মই ইয়াত ক্লিক কৰিম ক্লিক কৰাৰ পাছত এই আগৰ নিচিনাকৈ এইকেটা মডুল আপোনালোকে ইয়াত দেখিবলৈ পাব এতিয়া ইয়াত আপোনালোকে দিছে দেখিছে যে আগৰ নিচিনাকৈ প্ৰেগনেন্ট এই সুকট হুহাত উপৰত তিনিটা লেকটেটিং মাৰ্ডাৰ এই অংগনবাড়ী সেন্টাৰটোত এগৰাকী 0 পৰা 6 মাহত এটা শিশু 6 মাহৰ পৰা 3 বছৰৰ মডুলটোত 10টা শিশু 3 বছৰ পৰা 6 বছৰৰ 17টা ঠিক তেনেকৈ এডলচন গাৰ্ল 17 গৰাকী ডেইলি টেকিং আৰু অৰফেন চিলড্ৰেন এই মডুল কেটা আপোনালোকে ইয়াত দেখিবলৈ পাব আৰু এতিয়া এই যদি প্ৰেগনেন্ট ওমেন মডুলটোত বা যিকোনো এটা মডুলত যদি মই টাচ কৰো হয়তো মই প্ৰেগনেন্ট ওমেন মডুলটোতে মই টাচ কৰিলো তেতিয়া এই প্ৰেগনেন্ট ওমেন গৰাকী ওলাব এতিয়া ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে এইটো হুহাতৰ এই ট্ৰায়াঙ্গলটো যেটো তিনিকোণীয়া ত্ৰিভুজ নিচিনা দেখিছে এইটো মই মাৰ্ক কৰি দিছো এইকেইটাই হুচাইছে যে এই কেইগৰাকী আমাৰ আপডেট কৰিবলগীয়া আছে যদি মই ইয়াত টাচ কৰো হুহাটো ইয়াত আপডেট কৰাৰ পাছত আপডেট প্ৰোফাইল মাইগ্ৰেট প্ৰোফাইল এন্টাৰ ইনফৰমেচন ভ্যাকসিনেশন এইখিনি আমা ওলাব আৰু তাৰ পিছত আপোনালোকে আৰু এটা কৰিব পাৰে যদি বাহতে ক্লিক কৰে তেতিয়া ইয়াত আপডেট কেতিয়া কৈছিলো 6/7/2021 2:44 বজাত আমি কৰিছিলো ইয়াত লিখা আছে যে আধাৰ ইয়াত আধাৰ আনভেৰিফাইড দেখাইছে ফোন নাম্বাৰ আনভেৰিফাইড দেখাইছে তাৰ মানে আমি এই প্ৰেগনেন্ট ওমেন যিগৰাকী মহিলা আছে তেওঁ আধাৰ কাৰ্ড আৰু ফোন নাম্বাৰ এই ফাইলটো জৰিয়তে আমি ভেৰিফাইড কৰি লব পাৰো তেতিয়া এইখিনি ভেৰিফাইড কৰা পাছত আপোনালোকে এড বেনিফিশিয়াৰী তলত দেখিছে যে এই এড বেনিফিশিয়াৰী অপচনটোত আপোনালোকে ক্লিক কৰি দিয়া পাছত এই গৰাকী জুলি ফুকন nor goody information black update hoi jabo. Thick as a moite back home thick teneco elected in Madras Gaku eke yet apnalka decoze a triangle to zero dekise a triangle to yet update koibologia hoya se a update koibologia Thakute Huhato G tinta point apnalka dekise a tinta point dot Zigunota click upasot update profile and information vaccination ekini hompunokin update koibo lagibo. तार पासत आपनालोके बां हाते जितु सिन देखिसे एक तलर कार्सिनडाल तात आपुनी जदि क्लिक करे तेतिया हले ए बबिता बुरागोहाई उपभोक्ता बा लटिनी मद्रास गाकी आधार कार्ड यात की देखाइसे अनभेरिफाइड देखाइसे आरो फोन नम्बरटु अनभेरिफाइड देखाइसे एतिया ए फोन नम्बरटु अनभेरिफाइड भेरिफाइड कइबो कारणे की कइबो लागिबो एतिया ए हु हातर G2 देखिसे verified now yet आपनालोके क्लिक करबो लेबो क्लिक क पासत ए G2 मोबाइल नंबर देखिसे ए मोबाइल नंबर तो हे उपभोक्ता गराकी मोबाइल नंबर हबो लागिबो यात कोनो अंगनबाडी वर्कर उपभोक्ता बा अंगनबाडी वर्कर फोन नंबर तो यात दिले नहबो जदि अंगनबाडी वर्कर फोन नंबर तो निदि जदि उपभोक्ता फोन नंबर तो दिया होय तेतिया ए टु फोन नंबर तो हुद्धकै भरा पासत ए सबमिट ऑप्शन तो जदि क्लिक करे তেতিয়া হলে हे अंगनबाडी वर्कर गराकीर ठाइट हे उपभोक्ता गराकी मोबाइल लय एटा ओटीपी যাব जेतु यात आपनलके देखिसे ए ओटीपी যাব हे ओटीपी टु जेतु नम्बर যাব हे नम्बर तो यात भर्ती কৰাৰ পাছত তেতিয়া ফোন টু উপভোক্তাৰ যে হেতু ফোন হয় বা উপভোক্তা গराकी ই আমাৰ ৰেজিষ্ট্ৰেচন কৰি থকা গৰাকীয়ে হয় তাৰ ভেৰিফাই হৈ যাব এতিয়া মই আকৌ বেক হওঁ বেক হোৱাৰ পাছত এতিয়া নেক্সট আমি যাওঁ হোম ভিজিট শিডিউল এইটোনো কি আছে আমি এটা চাব বিচাৰিছো এই হোম ভিজিট শিডিউলটোত আমি এতিয়া ক্লিক কৰিম ক্লিক কৰাৰ পাছত হোম ভিজিট শিডিউলত ইয়াত কি দিয়া আছে প্ৰেগনেন্ট ওমেন আমি কোন কেনকা বেনিফিশিয়াৰি ঘৰলৈ আমি হোম ভিজিট দিওঁ সিবিলাক হৈছে প্ৰেগনেন্ট ওমেন বা লেকটেটিং মাদাৰ্স বা 0.6 মান্থ বা 6 মান্থ পৰা 3 ইয়াৰ্স বা 3 ইয়াৰ্স পৰা 6 ইয়াৰ্স হিকুবিলাক বা এডলসেন্ট গাৰ্ল বিলাক এইবিলাক উপভোক্তা ঘৰলৈ আমি হোম ভিজিটত যাবলগিয়া হয় এতিয়া মই প্ৰেগনেন্ট ওমেন মডুলটোত মই ক্লিক নকৰো লেকটেটিং মাদাৰ্স মডুলটোত মই ক্লিক কৰো কাৰণ কেলে প্ৰেগনেন্ট ওমেন গৰাকী ইয়াত আমাৰ কোনো উপভোক্তা নাই গতিকে আপুনি চাব পাৰে ইয়াত উপভোক্তাই নাই গতিকে যদি আপোনালোকে প্ৰেগনেন্ট ওমেন লিষ্টখন চাব বিচাৰে তেনে হলে ইয়াত দি আছে ডিউ ডে টু ডে তাৰমানে আজি যাবলগিয়া নাই আপোনাক চাব লাগে আমাক সাধাৰণতে এই পোষণ ট্ৰেকাৰ এই মোবাইলটোৱে আপোনালোকক আজি কলৈ যাব লাগে বা আপোনালোকক হোম ভিজিটৰ দেৰি হৈছে নি বা কাইলে বা কলৈ যাব এখনি গুটেখিনি ডিটেইলস ইয়াৰ পৰে আপোনালোকে যাব পাইব ইয়াত যেহেতু নেকি উপভোক্তা নাই গটিকে ডিউ টু ডে তাৰমানে আজি যাব লগিয়া নাই কোনো প্ৰেগনেন্ট ওমেন নাই গটিকে যাব লগিয়া নহয় গটিকে শূন্য দেখাইছে আপকাপিং মানে যদি যাব লগিয়া আছে বা কাইলে বা পখিলে যাব লগিয়া আছে তেনহলে ইয়াত আপকামিংত ইয়াত দেখাব হাউ লেট যদি হৈ গল কিন্তু অঙ্গনবাড়ী ওয়ার্কার গৰাকী হোম ভিজিটৰ কিবা কাৰণত যাব নোৱাৰে তেনেহলে কে গৰাকী ঘৰলৈ যাব নোৱাৰিলে হেইটো ইয়াত সংখ্যাটো ইয়াত এই লেট অপচনটোত দেখাই দিব এতিয়া মই আকৌ বেক হোৱাৰ পাছত লেকটেটিং মাদাৰ্স অপচনটোত মই ক্লিক কৰিলো তেতে ইয়াত দেখাইছে চক ডিউ ডেট তাৰমানে লেকটেটিং মাদাৰ লিষ্টখনত এগৰাকী মহিলা আছে বা পখুটি মাটি আছে যত আজি যাবলগিয়া নাই ডিউ ডেট তাৰমানে আজি নগলে হ'ব কিন্তু আপকামিং মানে যাবলগিয়া আছে কাৰ ঘৰলৈ যাবলগিয়া আছে ববিতা বুঢ়াগোহাঁই কেতিয়া যাবলগিয়া আছে ভিজিট ডেটটো দিয়া আছে কি 10/9/2021 এটো ইয়াত দি থোৱা থাকে কিন্তু লেট কাবা ঘৰত মোৰ যাবলৈ থাকি গ'ল নি বা অঙ্গনবাড়ি ৱৰ্কাৰ কি যাবলৈ থাকি গ'ল নি তেতিয়া ইয়াত লেট 0 তাৰমানে কাগলৈ যাবলগীয়া নাই এনেকৈয়ে পোষণ ট্ৰেকাৰ এপটোৱে অঙ্গনবাড়ি ৱৰ্কাৰগৰাকীক কিছুমান ইংগিত দিব বা ইনস্ট্ৰাকচন দিব বা কাম কৰিবলৈ সহজ কৰি দিব নিয় পৰিপাটিকৈ গতিকে এই মোবাইলটোৰ দ্বাৰা অঙ্গনবাড়ি ৱৰ্কাৰসকলৰ যথেষ্ট সুবিধা বা আইসিডিএছত যিবিলাক সাৰ্ভিস দিবলগীয়া হয় এইবিলাকৰ ক্ষেত্ৰত নিয়মিয়াকৈ বা নিয়াৰিকৈ কৰিব কাৰণে এই পোষণ ট্ৰেকাৰ এপটো আপডেট কৰাৰ পাছত সুবিধা হয় গতিকে আজিলৈ বেছি দীঘলীয়া নকৰো যদি মোৰ এই ভিডিওটো চাই ভাল লাগিল তেনহলে লাইক শেয়াৰ কৰিব বুলি আশা ৰাখিলো আৰু যদি নতুনকৈ চাইছে তেনহলে সাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলো ধন্যবাদ